মোৰ মাৰ নামত এজোপা গছ ৰোৱাৰ যি সংকল্প, কেন্দ্ৰত প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া আৰু ৰাজ্যিকত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ইতিমধ্যে এই কাৰ্যসূচী আৰম্ভ কৰিছে। তাৰেই এক কাৰ্যসূচী আজি বেজেৰা মণ্ডলত আছিল। এই মণ্ডলৰ সমূহ কাৰ্যকৰ্তাসকলক লগত লৈ আমি এই কাৰ্যসূচী আৰম্ভ কৰিলোঁ। মোৰ লগত কিষাণ মৰ্চাৰ সাধাৰণ সম্পাদক ৰঞ্জিত ভট্ট ডাঙৰীয়া আছিল, মণ্ডলৰ সভাপতি ভাস্কৰ কলিতা প্ৰমুখ্যে, বেজেৰা মণ্ডলৰ বিশেষকৈ কিষাণ মৰ্চাৰ সন্মানীয় সভাপতি সম্পাদক সকলোৱে আছিল, আৰু দলীয় কাৰ্যকৰ্তা আমি আছিলোঁ। আৰু আজি অসমৰ বিভিন্ন ঠাইত এই কাৰ্যসূচী আৰম্ভ হৈছে। কমলপুৰৰ আমাৰ তিনিটা মণ্ডলতে দুটা মণ্ডলৰ কাৰ্যসূচী ইতিমধ্যে হৈ গ'ল। আজি এইটো আমাৰ শেষ কাৰ্যসূচী আছিল, ইয়াত আমি আৰম্ভ কৰিলোঁ। আৰু আমি আশা কৰিছোঁ যে এই বৃক্ষৰোপণ আন্দোলনে এটা সজাগতা সৃষ্টি হ'ব, আৰু যিহেতু গছ আমাৰ কাৰণে অতিকৈ প্ৰয়োজন। আজি আপোনালোকে দেখিছেই যে জলবায়ু কেনেকৈ পৰিৱৰ্তন হৈছে, সেইকাৰণে মই ভাবোঁ যে গছ ঘৰে ঘৰে ৰুব লাগে। অকল ভাৰতীয় জনতা পাৰ্টীয়ে নহয়, সমগ্ৰ ৰাইজকে আহ্বান জনাওঁ যে আপোনালোকে ঘৰে ঘৰে নিজৰ মাৰ নামত এজোপা গছ ৰোপণ কৰক। লৈছোঁ আৰু অসমৰ বিভিন্ন প্ৰান্তৰ বিভিন্ন জিলাত ইতিমধ্যে এই কাৰ্যসূচী আৰম্ভ হৈছে। আৰু আমি সেইকাৰণে মাননীয় মুখ্যমন্ত্ৰী গৃহ সমষ্টি আমাৰ জালুকবাৰীত পাঁচটা মণ্ডলতে আজি দুশ দুশ গছপুলি ৰোৱা আমি ব্যৱস্থা হাতত লৈছোঁ, আৰু তাৰ কাৰণে আমি দুশ দুশ গছপুলি ৰুব আজি দিনটোত আমি ব্যৱস্থা কৰিছোঁ। আৰু এই বেজেৰা মণ্ডলত আজি আমি উপস্থিত হৈছোঁ। মোৰ লগত মাননীয় বিধায়ক দিগন্ত কলিতা ডাঙৰীয়া উপস্থিত আছিল, আৰু এটা সুন্দৰ পৰিৱেশত আমি বৃক্ষৰোপণ কৰিছোঁ। প্ৰত্যেকৰে মাকৰ নামত, প্ৰত্যেকেই মাকৰ নামত গছ ৰুইছে, প্ৰায় এশজোপা গছ প্ৰত্যেকে মাকৰ নামত ৰুইছে, আৰু এশ পুলি ঘৰলৈ লৈ গৈছে। এইটো সজাগতা সৃষ্টি কৰিব, আমাৰ প্ৰদূষণ নিয়ন্ত্ৰণ কৰিব, বায়ুমণ্ডল দূষিতৰ পৰা মুক্ত কৰিব, আৰু এটা ভাৰসাম্য ৰক্ষা কৰিব। মাননীয় মুখ্যমন্ত্ৰী যি সপোন বৃক্ষৰোপণ আন্দোলনৰ ছাকচেছ কৰিবৰ কাৰণে বা কৃতকাৰ্য কৰিবৰ কাৰণে, সেই সপোনত আমি ভাৰতীয় জনতা পাৰ্টি কৃষক মৰ্চাই কিছু হ'লেও সহযোগ কৰিছোঁ।